লক্ষ্মী সমনাৰীগণ মহাপ্ৰেম ভাৱে কৰে কৃষ্ণৰ কীৰ্তন। যিটো থাকে নাহি মহাকালৰ বিক্ৰম, ভকতে পাৱৈ সিটো দেৱৰ দুৰ্গম। সীমা সংখ্যা নাহি যতু দূৰচৈ জুৰি, নাহিকে মায়াৰ গুণ ব্ৰহ্মময় পুৰি। জ্ঞানী কৰ্মী কদাচিত নপাৱন্ত গৈ, ভকতৰ নিমিত্তে মাধৱে আশা থৈ। যদি কহি পৰৈ কোটি কোটি ব্ৰহ্মাগণ, বৈকুণ্ঠ বাকীৰ নাহি তথাপি পতন। ৰাজা পতন্ত হ'ব মহামুনিবৰে, পাতালৰ সৃষ্টি শুনাই আকৌ অনন্তৰে। দশ দ্বাদশ হাজাৰ পৰ মাজত আকাশ, কাকক উদয়িত জীৱা কৰিবা নিবাস। অতলতময় ৰতনময় মহাবল, পাৰ্বতী সহিতে হৰে ললন্ত বিতল। ভূতলক পাইলা বুলি হৰি ভক্তি কৰি, দ্বাৰত থাকিলা বিষ্ণু কৰে গদাধৰি। বলিহে চলিলা বলিহে জিনিলা মাধৱ ভক্তি ভাৱে, সদায় কৰঙ্গ সেৱা গোবিন্দৰ পাৱে। তলা তলে বঞ্চি অংগ বিশ্বকৰ্মাময়, মহাকলে পক্ষ পক্ষ ভীতিহৰ পচয়। ৰসাতলে হৈবে দৈত্ৰ দানৱৰ ভাগ, পাতালত বাসুকী প্ৰমুখ্যে যত নাগ। ত্ৰিংশ হাজাৰ পৰ